জিৰাৰ পৰা দুদিনীয়াকৈ ৰঙৰ উৎসৱ ফাকুৱা উদযাপন কৰা হ'ব আৰু ৰঙৰ উৎসৱ ফাকুৱাৰ আয়োজন দেখিব পোৱা গৈছে গুৱাহাটী মহানগৰ ৰাজগড়ৰ যি শিল্পী সমাজ আছে সেই শিল্পী সমাজেও ফাকুৱা উদযাপন কৰিছে ৰঙৰ উৎসৱ ফাকুৱা আৰু সকলোৱে আনন্দৰে মতলীয়া হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু ৰাজগড়ৰ যি এই পৰিৱেশ শিল্পী সমাজে এনেধৰণে ফাকুৱা উদযাপন কৰিছে কেনেকুৱা আজি 11 বৰ্ষত ভৰি দিলে ৰাজগড়ত আজি হোলী উদযাপন যোৱা 10টা বছৰে আমি খুব শৃংখলাবদ্ধভাৱে আৰু খুব ধুনীয়াকৈ আমি হোলী উদযাপন কৰি আছোঁ আৰু এই 11 নম্বৰ বৰ্ষত আপোনালোকৰ সহায় সহযোগিতাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু লগতে আমি ক'ব বিচাৰোঁ যে এই ৰাজগড় আড্ডা যি হোলী ইয়াত কোনো এণ্ট্ৰি ফিজ নাই ইয়াত অপেন মঞ্চ এখন থাকে ইয়াতে অসমৰ বিভিন্নজন স্বনামধন্য শিল্পী নাম থকা শিল্পীসকলে আহি গীত পৰিৱেশন কৰে আপোনালোকে দেখিছে এতিয়া আমাৰ গীত পৰিৱেশন কৰি আছে আৰু মই ক'ব বিচাৰিছোঁ যে এই হোলী উদযাপন সমিতি আমি কেইজনমান ব্যক্তি আচলতে সকলো মিলিজুলি কোনো ইয়াত সমিতি বুলি নাথাকে সকলো লোক ওলাই আহে সকলোৱে সহায় সহযোগিতা কৰে সাফল্যমণ্ডিত কৰে আৰু টাইমেটৰ জৰিয়তে আপোনালোকৰ টাইমেটৰ পৰিয়ালবৰ্গক হোলী শুভেচ্ছা জনাইছোঁ আৰু লগতে আপোনালোকৰ যোগেদি অসমবাসী ৰাইজলৈ হোলী শুভেচ্ছা জনাইছোঁ কালি ৰাজগড় আড্ডাৰ পৰা এটা কথা ক'ব বিচাৰিছোঁ যাতে সকলোৱে সুন্দৰভাৱে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নকৰি আমাক সহযোগিতা কৰে প্ৰশাসনৰ মানুহক সহযোগিতা কৰি যাতে সুন্দৰভাৱে হোলী উদযাপন কৰে তাৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ ফোন কৰি থকা হৈছে কি ক'ব কেনেকুৱা লাগিছে মই আপোনালোকৰ চেনেলৰ জৰিয়তে টাইম এইট যিহেতু যথেষ্ট জনপ্ৰিয় চেনেল গতিকে এই চেনেলৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক মই ফাকুৱাৰ বহুত বহুত শুভকামনা জনাইছোঁ আৰু আমাৰ ইয়াত আড্ডা আজি 11 বছৰ ভৰি দিলে ফাকুৱাই অকল আমাৰ ইয়াত ফাকুৱাই নহয় বিভিন্ন আমাৰ যিবিলাক কালচাৰেল প্ৰগ্ৰেম আছে ইয়াত অনুষ্ঠিত আমাৰ ফেষ্টিভেল জীয়াই ৰখাৰ কাৰণে আমি যথেষ্ট কষ্ট কৰি আছোঁ আৰু ইয়াত জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে একেলগে এজন অসমীয়া হিচাপে আহি ফাকুৱা উদযাপন কৰিছে আৰু ইয়াত সকলোৱে আনন্দত মতলীয়া হোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি এনেধৰণে দেখুৱাব বিচাৰিছোঁ কেনেকুৱা ফাকুৱা প্ৰথমে অসমবাসী ৰাইজলৈ মই শ্ৰী হোলীৰ হিয়া ভৰা উলগ জনালোঁ সকলোৱে মানে চৰকাৰৰ ফালৰ পৰা যি নিয়ম বান্ধি দিছে সেই নিয়ম পালন কৰি পেলাই হোলী উদযাপন কৰক ধন্যবাদ ভাল লাগিছে একদম ৰাতিপুৱাৰ পৰা